দৰিদ্ৰ ৰাষ্ট্ৰলৈ পৰ্যবেক্ষিত হৈছে পাকিস্তান শাসন চলাবলৈ ধনৰ অভাৱ স্বীকাৰোক্তি পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানৰ সন্ত্ৰাসবাদীৰ ভূস্বৰ্গ সদৃশ পাকিস্তান এতিয়া দেউৰীয়া ৰাষ্ট্ৰ হিচাপে পৰিচিতি লাভ কৰিবলৈ আগবাঢ়িছে শাসন যন্ত্ৰ চলাবলৈ এতিয়া চৰকাৰৰ হাতত নাই ধন এই স্বীকাৰোক্তি কৰিছে পাকিস্তানৰ স্বয়ং প্ৰধানমন্ত্ৰীগৰাকীয়ে ইছলামাবাদত অনুষ্ঠিত ট্ৰাক এণ্ড ট্ৰেচ ছিষ্টেম উদ্বোধনী অনুষ্ঠানত পাকিস্তানৰ দেউলীয়া অৱস্থাৰ কথা লজ্জাজনকভাৱে দাঙি ধৰিলে পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে পাকিস্তান কি সিচুয়েশন কি বাত কৰা চাহতো কি আমাৰ প্ৰবলেমছ কি হয় আমাৰ সবসে বড়া প্ৰবলেম ইয়ে হয় কি আমাৰ পাছ ইতনা পইচা নাই হয় আপনে মুলক কো চলানে কে লিয়ে অৰ জিসকি ওজা সে মই কৰজে লেনে পৰ অৰ ইয়ে হমনে জো জো এক জিস তৰহ ঘৰ ভি কিসি কা হো আগর ঘৰ কে অন্দর আপকে খৰচে জ্যাদা হয় আৰু আপকি আমদনি কম হয় ও ঘৰ মুশকিলাত মে পড়া হি ৰহেগা পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানৰ স্বীকাৰোক্তিয়ে দেশখনত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে পেট্ৰল ডিজেলৰ পৰা আৰম্ভ কৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্য আকাশলংঘী হৈছে পাকিস্তানত চৰকাৰৰ বিৰুদ্ধে আৰম্ভ হৈছে বিদ্ৰোহ তথাপিও কিন্তু বাস্তৱ পৰিস্থিতিক লুকুৱাই আহিছে প্ৰধানমন্ত্ৰী ইমৰান খানে দেশখনৰ চৰকাৰে সন্ত্ৰাসবাদ নিৰ্মূল তথা ভাৰতত অনুপ্ৰৱেশ বন্ধ কৰাৰ ক্ষেত্ৰত কোনো ইতিবাচক পদক্ষেপ গ্ৰহণ নকৰিলে যাৰ ফলত এফ এ টি এফৰ ব্লেক লিষ্টত তালিকাভুক্ত হোৱাৰ পৰিৱেশ ৰচনা হৈছে শেহতীয়াভাৱে ইমৰান খানে দেশখনৰ দেউলীয়া স্বৰূপ উদঙাই পাকিস্তানক লজ্জানত কৰিলে বিশ্ববাসীৰ ওচৰত ব্যুৰো ৰিপৰ্ট টিভি নিউজ